Hello everyone, good morning. Video start kori disu aji next morning hoy aru aji ama gole ahi salohi juhator ba aru bindu ani kahi ase jodi paru dekham baru aru eti akoman jajugai kori asu alohi karone alo ready kori asu sai dikibo ei phale alohi ahi pale hi gai rakhai dise tate ma aji apak nibole ahise ba hatar ghorle juhatole তো বাহত ফুরিবলে যাব মানে অল ফুরিবলে নহয় কিবা কামত যাব কলকাতা ফালে তো হেতু কারণে মানে আমার আপাক মানে বাহত ঘরত কেদিমান থাকিবার কারণে মাতিছে আর হেতু কারণে আজি নিবলে আহিছে আপাক ঠিক হেতু কারণে আর রেডি করি আছো বস্তু পাতি চাই থাকিবা ইউ মোমেন্টস লেটার এইফালে খানা রেডি হয়ে গল এইফালে ভাত আছে এইফালে মাছ আর মাছর জুলো আছে আর এইফালে লোকাল চিকেন আর ডালি আছে আর এইফালে টেঙা জলকিয়া নিমখ আচার এইফালে আমার আলহি মই কৈছিল আলহি কথা কৈ আছিল আর এইফালে বা ভাগর চ্যানেল এটা আছে সকলে সাব আর খুব ধুনিয়া ধুনিয়া গান গায় রে বা এটা খুব ধুনিয়া গান গায় মরমী মিনাক্ষী এম তোর পিছত যেটা আই লাগে সব ডবল ডবল এম আই এন এ নহয় এম ডবল ই এন এ মই দি দিম মই ডেসক্রিপশনে দি দি দিব দেই আপোনালোকে সাবস্ক্রাইব কৰিব মোর আকো এতিয়া নতুন নতুন গান আহিব কলিকতা কৰিবলে গৈ আছো ৰেকৰ্ডিং আপোনালোকে আকো শুনিবলে হ'ব প্লিজ সাবস্ক্রাইব কৰিব কৈ দিব ওকে যাবলে ওলালে আৰু আমি যাবলে ওলাইছো ভাল লাগিছে আমাৰ প্ৰিয়ংকা বহুত মৰমৰ সবৰে অ বাই বাই যাওনে বাহত মানে খুব লৰালৰিকৈ আহিছিলে আচলতে আপাক নিবলৈ বুলিহে আহিছিলে সেইটো কাৰণে বৰ বেছি বিশেষ দেৰিও নকৰিলে আৰু বাহতৰ ঘৰ মানে এতিয়া তেওঁলোক জৰততে থাকে আৰু কোনোবাই যদি বাহতক চিনি পায় বা দেখিছে মাতিব অৰিজিনেলি কিন্তু বাহত মানে আমাৰ বৰপথাৰৰে হয় মানে ভিন্দৰ ঘৰো বৰপথাৰতে হয় আৰু বাৰ মানে ঘৰো ইয়াতে হয় গতিকে কোনোবাই যদি চিনি পাইছে নমতাকৈ নাথাকিব হেল্ল' এভৰিৱান আৰু এইফালে আকৌ ৰেডি হৈ ল'লোঁ আলহী চালহী গ'ল আৰু দেই আলহী যোৱাৰ পিছত আকৌ অলপ টাইম মানে হোৱাৰ পিছত আৰু মানে এতিয়া আকৌ ওলাইছোঁ অকণমান ওলাই যাওঁ বুলি মানে মই ভাইটি আৰু দেউতা আমি অকণমান ওলাই যাওঁ টাউনৰ ফালে টাউন মানে কি হ'ল এইফালে ওচৰতে আৰু মহুৰা টাউনলৈ যাম গতিকে এনেই যাওঁ দেই একো বিশেষ কাম নাই এনেই যাওঁ ব'লক আৰু এইফালে আমি ওলাই আহিলোঁ আৰু আচলতে কৈছোঁ যে একো ৰিজন নাই এনেই আহিছোঁ আচলতে কি হ'ল মই কৈ আছিলোঁ যে একো ভিডিঅ' বনাবলৈ একো ৰিজন নাই একো কণ্টেণ্ট নাই তো সেইটো কাৰণে দেউতাই ঘৰৰ পৰা অকণমান উলিয়াই লৈ আহিছে দেই আৰু এইফালে আমি কৈছোঁৱে যে মহুৰালৈ আহিছোঁ বুলি আৰু আমাৰ ঘৰৰ একেবাৰেই কাষতে একেবাৰে ওচৰতেই বুলি ক'ব পাৰি আৰু আৰু সেইটো কাৰণে মানে এইফালে আহিছোঁ আৰু এইফালে খুব ধুনীয়া আচলতে পৰিৱেশটো এইফালৰ মানে আৰু সেইটো কাৰণে আগতেও আহিছোঁ আগতেও বহুতবাৰ আহিছোঁ আৰু এইটো ৰাস্তাটোতো দেখি গম পাইছেই ইমানটা ধুনীয়া পৰিৱেশ মানে আচলতে আৰু আমি আগতে চাইকেল লৈ আহোঁ লগৰখিনিৰ লগত তেনেকৈ চাইকেল চলাওঁ একদম ঘৰৰ পৰা আহোঁ চাইকেল চলাই চলাই বহুত দূৰ মানে তেনেকৈ আহোঁ আৰু ভালো লাগে সকলোৰে লগত তেনেকৈ আহি আৰু আজি একদম বহুদিনৰ মূৰত আহিলোঁ আৰু সেইটো কাৰণে বহুত বেছি ভাল লাগিছে আচলতে আৰু মহুৰাৰ যদি কোনোবাই মোৰ ভিডিঅ' চাই আছে তেন প্লিজ কমেণ্ট এটা কৰিব দেই ৰাস্তাটো বনোৱা বৰ বিশেষ দিনো হোৱা নাছিলে কিন্তু একদম বহুত কম সময়তে বেয়াও হ'ল পিছে ঠায়ে ঠায়ে মানে বেয়া হৈছে আৰু আৰু এটা কথা 2020 বৰ্ষৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশন ইয়াতে অনুষ্ঠিত হৈছিলে হয়তো ইয়ালৈ বহুত আহিছিলে আৰু তেতিয়া তেনেকৈ ক'লে মানে গম পাব আচলতে কাৰণ বহুতে চিনি নাপাবও পাৰে মই কৈ আছোঁ কি কৈ আছোঁ ক'ৰ কথা কৈ আছোঁ নহয় জানো গতিকে সেই তেনেকৈ চিনাকিটো দি দিছোঁ আৰু তেনেকৈ ক'লে আচলতে চিনি পাব কাৰণ বহুত আহিছিলে
আৰু এইখিনি জেগা চাগে খুবেই পৰিচিত বহুতৰে, মানে একদম ফটো ছেশ্যনৰ একদম পুৰা প্লেচ আৰু কি ক'ম, বহুতে আহি ইয়াত ফটো মাৰিবলৈ আহে, মানে এই জেগাখিনি বহুত ধুনীয়া আচলতে। বাকী আৰু ভিডিঅ'টো চাই থাকক, মাজে মাজে কথা পাতি থাকিম, ঠিক আছে। আৰু এইফালে আমি মহুৰা টাউন সোমাই গ'লোঁ, আৰু আগতে টাউনখনত বৰ বিশেষ তেনেকৈ দোকান পোহাৰ নাছিলে, আছিলে বাৰু কিন্তু বৰ কম আছিলে, কিন্তু এতিয়া মানে ইমানেই দোকান বজাৰ হৈ গ'ল, মানে ভাল লাগে এইফালে আহি পেলাই। ঠাইখন একদম ভিতৰত কিন্তু আগতকৈ বহুত বেছি উন্নত হ'ল ঠাইখন, আৰু মোৰ লগত ভিডিঅ'টোত আপোনালোকে ভালদৰে চাই গৈ থাকক, বৰ ধুনীয়া ধুনীয়া পৰিৱেশ দেখিবলৈ পাব। আৰু এইফালে দেখিছে একদম সৰিয়হৰ খেতি কৰি একদম হালধীয়া হৈ আছে, এই সময়ত সৰিয়হৰ খেতি কৰে নহয় জানো, গতিকে ইমান ধুনীয়া লাগে দেখিবলৈ। আৰু গাঁওখনৰ কিছুমান বস্তু চাই যাওক আৰু। আৰু এইফালে গৈ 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 একদম এনেকৈ ঘূৰি সেইফালে ব্ৰহ্মপুত্ৰ নদী দেই, একদম ধুনীয়া ব্ৰহ্মপুত্ৰ নদীখন একদম কাষতে, মোক দেখাইছেনে ব্ৰহ্মপুত্ৰ নদীখন একদম নিচেই কাষতে। আৰু এনেই মন গ'ল আপোনালোকক অকণমান ফুৰাবলৈ মোৰ লগতে, আৰু আমিও মানে ফুৰিবলৈ আহিলোঁ, আৰু দেউতাই ক'লে অকণমান এনেই আছিলোঁ ঘৰতে, সেইটো কাৰণে ওলাই আহিলোঁ, আৰু মই আৰু ভাইটি আপুনি দেউতা আহিছোঁ, আমি তিনিটা আহিছোঁ, ভাবিলোঁ অকণমান আপোনালোককো দেখাওঁ, কিমান আৰু ঘৰৰ পৰিৱেশ কিবা কিবি দেখাই থাকিম নহয় জানো, অকণমান ভাবিলোঁ বাহিৰৰ পৰিৱেশো দেখাওঁ। আৰু সঁচাকৈ বহুত দিনা মই প্ৰায় 4 বছৰৰ পিছত আহিছোঁ এইফালে, আৰু একদম জেগাবোৰ বহুত বেলেগ, বহুত বেছি আগতকৈ অকণমান মানে আগতকৈ বহুত বেছি ডেভেলপ হ'ল জেগাবোৰ, আৰু সেয়াই আৰু ভাল লাগিলে। এইফালে বেলিটো একদম লুকাওঁ লুকাওঁ হৈ আছে, এই ঠাইখিনি মানে এইখিনি সময় আৰু কি ক'ম, গ'ল্ডেন আৱাৰ এইখিনি। আৰু এইফালে একদম ধুনীয়া, বহুত ধুনীয়া, মানে পিকনিক খাবৰ কাৰণে আহিছিলোঁ আগতে, পিকনিক খাবলৈকে আহিছিলোঁ 4 বছৰ আগতে আহিছিলোঁ, কৈছোঁ যে মই উলিয়াইছিলোঁ পিকনিক এটা, আৰু তেতিয়া মানে গাঁৱৰ এনেকৈ ৰাইজক আনিছিলোঁ আৰু, ভাল লাগিছিলে। আৰু বাকী সেয়াই নদীৰ সেইফালে যাব পৰাহেঁতেন ভাল লাগিলেহেঁতেন, কিন্তু এতিয়া সন্ধিয়া হ'ল সেইটো কাৰণে নাযাওঁ আজি, বেলেগ কেতিয়াবা আহিলে আকৌ দেখাম আপোনালোকক ভালদৰে, বহুত ধুনীয়া পৰিৱেশ হয়, একদম নিজান চাইলেণ্ট, আৰু মানে ভাল লাগে এনেকুৱা জেগাবোৰ। বাকী ৰ'ব, এইফালে দেখিছেই নহয় কিমান ধুনীয়া পৰিৱেশ, সেয়াই আৰু। বাকী কিনো ক'ম, মহুৰা জেগাখন মই কৈছিলোঁ যে মহুৰা হয়, মানে মহুৰা মুখ সেইডোখৰ বালি বুলি কয় আৰু জেগাডোখৰ নাম, বহুতে মানে বালি বুলিয়ে কয়, আৰু একদম পুৰা পিকনিক স্পট হয়, জানুৱাৰী মানে এইকেইদিন পুৰা হেৰিয়ে হৈ থাকে আৰু, ভিৰ হৈ থাকে এইকেইদিন, বাৰু এতিয়ালৈকে চাগে নাই অহা, আৰু সেয়াই আৰু সন্ধিয়া হৈ আহি আছে, তো সেইটো কাৰণে বহুত বেছি টাইম নকৰোঁ আৰু, যাওঁ মানে ঘপককৈ গুচি আহিলোঁ, আৰু অকণমান সময় লৈ অহাহেঁতেন সেইফালে যাব পাৰিলোঁহেঁতেন, নদী কিনাৰলৈ দেখুৱাব পাৰিলোঁহেঁতেন, আজি নেযাওঁগৈ আৰু। বাকী সেয়াই, মহুৰাৰ কোনোবা আছে নেকি ক'ব দেই, মহুৰাৰ মানে কোনোবাই মোৰ ভিডিঅ' চাই নেকি জনাব, ঠিক আছে, কেতিয়াবা নিশ্চয় লগ পাম যদি আছে। আৰু সেয়াই, আগতকৈ বহুত বেছি ডেভেলপ হ'ল এইফালে, কিবা কিবি বালি চালি আনি আছে, আৰু এইবোৰ কি বুলি কয়, বিৰিণা নল নল কিবা কিবি কয় আৰু, সেইফালে বহুত ধুনীয়া মানে সৰিয়হৰ খেতিও আছে, এনেকৈ কিবা কিবি আছে, সেইবোৰ অকণমান দেখুৱাবলৈ পোৱাহেঁতেন ভাল লাগিলেহেঁতেন, কিন্তু এতিয়া নাযাওঁগৈ আৰু, বহুত দেৰিও হৈ গ'ল, আৰু এইফালে বেলিটো ধৰিব পৰা নাই, এয়া আমাৰ
পিতাশ্ৰী আৰু ভাইটিয়ে ফটো মাৰি আছে। এইটো ঘোঁৰা এটা চৰি আছে, এইটো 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 ঘোঁৰা ঘোঁৰা ঘোঁৰা। আৰু আমি ঘূৰিছোঁ আৰু এতিয়া ঘৰলৈ বুলি। আৰু এইফালে চাওকচোন ইমান ধুনীয়া লাগিছে, যেন হালধীয়া কিবা দলিচাহে পাৰি থৈছে নহয় জানো, বৰ ধুনীয়া লাগে আচলতে সৰিয়হ ফুলখিনি দেখিবলৈ। এনেকৈ আঁতৰৰ পৰা চাবলৈ যে আৰু ভাল লাগে। আৰু আজি ভিডিঅ'টো ইমানেই আছিলে, কেনেকুৱা পালে চাই জনাবলৈ নাপাহৰিব। একেবাৰে সাধাৰণ এটা ভিডিঅ' দিবলৈ চেষ্টা কৰিলোঁ, সদায়নো কিমান আৰু ঘৰৰ পৰা ভিডিঅ' দি থাকিম নহয় জানো, গতিকে অকণমান বাহিৰৰ পৰা দিবলৈ চেষ্টা কৰিলোঁ। যদি ভাল পালে দেন প্লিজ লাইক এটা কৰি দিব আৰু এটা কমেণ্ট কৰি জনাব কেনেকুৱা পালে ভিডিঅ'টো চাই। ঠিক আছে, শেষত কেইখনমান ফটো দিছোঁ আজি দিনটোত মৰা, চাই ল'ব।